আসসালামু আলাইকুম। যে সাক যে আমার মঙ্গলদৈ সমষ্টির বান্দিয়া গাঁওয়ার মাঝেরে এটা নই বই গেছে, আর এই নইখন এনেদরে ভাঙি আছে যে এটা সময়ত কি কৈছে যে এই ওচরতে থাকা বান্দিয়া গাঁওখন কি করে এটা সময়ত নোহোৱা হৈ যাব পাৰে, আর ফলত বহুতো সমস্যার সৃষ্টি হ'ব পাৰে। আর মানুহখিনি বা কত থাকিব, মানুহখিনি কত থাকিব কেহে, আৰু আমাৰ গাঁওখনত বহুতো শিক্ষানুষ্ঠান, তাৰপিছত সামাজিক অনুষ্ঠান এইবিলাক বহুতো আছে, সেইবিলাক যদি ভাঙি যায় তেতিয়া আমাৰ গাঁওখনৰ মানুহ বহুতো অসুবিধাৰ সৃষ্টি হ'ব পাৰে। সেয়েহে আমাৰ মঙ্গলদৈ সমষ্টিৰ MLA চাহেব আৰু বসন্ত দাক আৰু আমাৰ বান্দিয়া জিপিৰ জিলা পৰিষদ আব্দুল্লা চাহেব, তেখেতক আমি জনাওঁ যে তেওঁলোক যাতে নিজে আহি এই নৈখন পাৰ চাই, আৰু তেওঁলোকে নিজে যাতে এই কামখন হাতত লয় আৰু সোনকালে যাতে কামখিনি কৰিব পাৰে তেখেতক আমি অনুৰোধ জনাইছোঁ। কিন্তু এটা কথা স্পষ্ট যে আগতে পাৰ এটা চৰকাৰী কাম আহিছিল, কিন্তু তিয়াতে কি কৰিব পৰা নাই, গোটেইখিনি কৰিব পৰা নাই, কিয়নো